ভাল পাওঁ তো ভাল পাওঁৱেই। ভাল পোৱাৰ জানো কোনো আকাৰ বা পৰিমাণ আছে যে তোলাচানিত জুখি দেখুৱাম? ইমান নহয়, ইমান ভাল পাওঁ তোমাক। ভাল পোৱা কোনো শব্দ হোৱা হ'লেও ক'লো হয় যে মোৰ ভাল পোৱাবোৰ আকাশৰ দৰে অসীম, আকাশৰ দৰে বিশাল, যাক বুজাব নোৱাৰো। অভিমান কৰাটো অধিকাৰ নিজৰ আপোনজনৰ প্ৰতি। কিন্তু অভিমানক ঠাই নিদিবা বুকুৰ মাজত। নহ'লে ভাল সম্পৰ্কত ঘুণে ধৰিব আৰু সম্পৰ্কটো নষ্ট হ'ব কোনোবা এজনৰ জীৱনৰ অন্তত। অভিমানে কেতিয়াবা ইমান আত্মকেন্দ্ৰিক কৰি তোলে যে আপোনজনৰ দুখ কষ্ট নুবুজাকে সকলো দুখ তেওঁৰ ওপৰতে জাপি দিওঁ আৰু হয়তো জানিবলৈও চেষ্টা নকৰোঁ যে আচলতে এই ভুলটো হ'ল ক'ত। সঁচা ভাল পোৱাৰ জানো বিকল্প থাকে যে সহজতে কৈ দিওঁ মোতকৈও ভাল জীৱনৰ সংগী পাবা বুলি? অ'কে, ঠিক আছে, মোৰ জীৱনলৈ যেনিবা তোমাতকৈও ধুনীয়া মোক বুজিব পৰা কোনোবা আহিলেই তেতিয়া জানো এই ভালপোৱা নামৰ অনুভূতিক অপমানিত কৰা নহ'বনে? সেই যে জানি অজানিতে কৰি অহা ভুলবোৰক কি নাম দিবা? ক্ষমা কৰিবা, তুমি ভালপোৱাৰ নামত অভিনয় কৰিব পাৰিলেও মই নোৱাৰিম। আৰু মই নিবিচাৰোঁ যে আন দ্বিতীয়জনৰ আগমনে আমাৰ সম্পৰ্কটোক মচি পেলাওঁ।